আপুনি মই কল্পনা কৰিব নোৱাৰা এক হৃদয় বিদাৰক ঘটনা। পিতৃবিয়োগৰ পিছতেই ইহলীলা সম্বৰণ কৰিলে মাতৃয়ে। অকলশৰীয়া হৈ ৰ'ল একমাত্ৰ জীয়ৰী নিহাৰিকা শৰ্মা। এগৰাকী ছাত্ৰীৰ চিন্তা স্বাভাৱিকতে তেওঁৰ পঢ়া শুনা বা ভৱিষ্যত পৰিকল্পনাক লৈ হ'ব লাগিছিল। কিন্তু এইগৰাকী নিহাৰিকা শৰ্মাক খুলি খুলি খাইছে বিশেষ কিছু চিন্তাই। কেনেকৈ দুবেলা দুমুঠি খাবলৈ যোগাৰ কৰিব, কেনেকৈ পঢ়া শুনা সম্পূৰ্ণ কৰিব, কেনেকৈ আগবাঢ়িব জীৱনত, কাৰণ ছাত্ৰীগৰাকীৰ ভৱিষ্যত অন্ধকাৰ হৈ পৰিছে। পিতৃ মাতৃৰ বিয়োগৰ পিছতেই অসহায় এইগৰাকী নিহাৰিকা শৰ্মা। দেওমৰ্ণৰ বুঢ়ীগাঁৱৰ স্নাতক প্ৰথম ষান্মাসিকৰ ছাত্ৰী নিহাৰিকা। দুমাহ পূৰ্বে উচ্চ ৰক্তচাপত পিতৃ দুগ্ধৰাম শৰ্মাৰ বিয়োগ ঘটিছিল। নিহাৰিকাৰ পিতৃৰ সকাম আদি শেষ কৰি চিকিৎসাৰ বাবে নিহাৰিকাৰ মাতৃক লৈ অহা হৈছিল বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানলৈ। কিন্তু সময় উকলি যোৱাৰ লগতে বহু বেছি দুৰ্বল হৈ থকাৰ বাবেই আজি 12 দিন আগতে মৃত্যুবৰণ কৰে নিহাৰিকাৰ মাতৃ ভবিতা দেৱীয়ে। স্থানীয় বিধায়ক তথা অসম চৰকাৰলৈ ছাত্ৰীগৰাকীৰ কাটৰ অনুৰোধ, সহায় লাগে। দৰং জিলাৰ এই দেওমৰ্ণৈ বুঢ়ীগাঁৱৰ নিবাসী নিহাৰিকা শৰ্মাৰ পিতৃ মাতৃ দুয়োগৰাকী ঢুকাইছে এই দিশাখাৰা হৈ গৈছে। এগৰাকী দৰিদ্ৰ ঘৰৰ পৰিয়াল নিহাৰিকা। নিহাৰিকা দেওমৰ্ণৈ স্নাতক মহাবিদ্যালয়ৰ প্ৰথম ষান্মাসিকৰ ছাত্ৰী পঢ়ি আছে। বৰ্তমান নিহাৰিকাৰ জীৱনৰ নিৰাপত্তাৰ কথা আহি পৰিছে। এই ক্ষেত্ৰত অসম চৰকাৰ আৰু স্থানীয় বিধায়ক মহোদয়ক আমি বিশেষভাৱে অনুৰোধ জনাইছোঁ আৰু নিহাৰিকাৰ এই আগন্তুক দিনত জীৱনটো কেনেকৈ আগবাঢ়ি যায় এই ক্ষেত্ৰত আমি দেওমৰ্ণৈবাসী বৰিগাঁওবাসীয়েও চিন্তিত হৈ পৰিছোঁ আৰু নিহাৰিকাৰ ওচৰত যাতে সমগ্ৰ অসমৰ লোকে আহি হাত উজান দিয়ে তাৰ বাবে আমি বিশেষভাৱে আজি সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাম। মংগলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইম 8।